প্ৰায় দশকৰ অন্তত লুই ইনাসিও লুলা দা সিলভাৰ হাতত ব্ৰাজিলৰ শাসন ক্ষমতা 2003 চনৰ পৰা 10 বছৰৰ ভিতৰত দুবাৰকৈ ব্ৰাজিলৰ ৰাষ্ট্ৰপতি হোৱা লুলাই তৃতীয়বাৰৰ বাবে ৰাষ্ট্ৰপতি হিচাপে ললে শপত দেশবাসীক সম্বোধন কৰি উচুপি উঠিল লুলা এই প্ৰতিবেদন আগবঢ়াই ভিডিঅ' লৈছোঁ আজিৰ গাঁও চহৰ জিলাৰ খবৰৰ পৰা নমস্কাৰ A emissão zero de gás de efeito estufa na matriz energética. তৃতীয়বাৰৰ বাবে ব্ৰাজিলৰ ৰাষ্ট্ৰপতি হিচাপে শপত ললে লুলাই প্ৰায় এটা দশকৰ অন্তত পুনৰ শাসনলৈ আহিল বামপন্থী নেতাগৰাকী লুলাৰ শপত গ্ৰহণ চাবলৈ লোকাৰণ্য ব্ৰাজিলিয়া 1 জানুৱাৰী 2023 ব্ৰাজিলৰ ৰাজধানী চহৰ ব্ৰাজিলিয়াত উৎসৱমুখৰ পৰিৱেশ শপত ললে দেশখনৰ নতুন ৰাষ্ট্ৰপতিয়ে প্ৰায় এটা দশকৰ অন্তত ৰাষ্ট্ৰপতি হিচাপে দেশবাসীক পুনৰ সম্বোধন কৰি উচুপি উঠিল লুলা লুলাই শপত গ্ৰহণ কৰিয়ে ক'লে তেওঁ দেশখন পুনৰ নিৰ্মাণ কৰিব দেশখনক পুনৰ একত্ৰিত কৰিব আমাজনৰ বন ধ্বংস সমূলি নোহোৱা কৰিব গ্ৰীণ হাউচ গেছ নিৰ্গমন শূন্য কৰিব toda a campanha o Brasil tem jeito e volto a dizer com toda a convicção mesmo diante do quadro de destruição revelado pelo Luiz Inácio Lula da Silva ব্ৰাজিলৰ ৱৰ্কাৰ্ছ পাৰ্টিৰ নেতা জনপ্ৰিয় নাম লুলা আপোন নেতাগৰাকীৰ শপত গ্ৰহণ চাবলৈ ব্ৰাজিলিয়াত ভিৰ কৰিলে হাজাৰ হাজাৰ লোকে উপভোগ কৰিলে শপত গ্ৰহণৰ দৃশ্য উপভোগ কৰিলে লুলাৰ শপত গ্ৰহণ উপলক্ষে প্ৰখ্যাত চাম্বা শিল্পীসহ অৰ্ধশতাধিক শিল্পীৰ মনোৰঞ্জনৰ অনুষ্ঠান শপত গ্ৰহণৰ পূৰ্বে খোলা বাহনত উঠি লুলাই ভ্ৰমণ কৰিলে ব্ৰাজিলিয়াৰ কংগ্ৰেছ ভৱন জনপ্ৰিয় নেতাগৰাকীৰ শপত গ্ৰহণ চাবলৈ পুৱাৰে পৰা কংগ্ৰেছ ভৱনৰ সন্মুখত ভিৰ কৰিলে হাজাৰ হাজাৰ লোকে ৰাষ্ট্ৰপতি ভৱন অলভাৰেলা পেলেচৰ চৌহদতো লোকাৰণ্য সমৰ্থকসকলে যেন লুলাৰ প্ৰত্যাৱৰ্তনক উদযাপন কৰিছে আনন্দ উৎসৱ পাতিছে 2022 বৰ্ষৰ অক্টোবৰত হোৱা ব্ৰাজিলৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত লুলাই পৰাস্ত কৰে তেতিয়াৰ ৰাষ্ট্ৰপতি জাইৰ বলছেনাৰক 55.8% ভোটেৰে সামান্য ব্যৱধানত বাওঁপন্থী লুলাই পৰাস্ত কৰিলে সোঁপন্থী বলছেনাৰক নিৰ্বাচনৰ পাছতে উত্তাল হৈ পৰিছিল ব্ৰাজিল বলছেনাৰৰ সমৰ্থকে প্ৰতিবাদেৰে উত্তাল কৰি তুলিছিল দেশখনৰ বিভিন্ন প্ৰান্ত সংঘটিত হৈছিল হিংসাত্মক ঘটনাও লক্ষণীয়ভাৱে নিৰ্বাচনৰ সময়ত বলছেনাৰক সমৰ্থন জনোৱাৰ বাবে বিশ্বকাপ ফুটবলৰ সময়তো জনপ্ৰিয়তা হ্ৰাস পাইছিল ব্ৰাজিলৰ তাৰকা ফুটবলাৰ নেইমাৰৰ শেহতীয়াকৈ বলছেনাৰই আমেৰিকাত আশ্ৰয় লৈছে ইপিনে দেশবাসীয়ে আদৰি লৈছে নতুন ৰাষ্ট্ৰপতি লুলাক বিশ্বৰ চতুৰ্থ বৃহত্তম গণতান্ত্ৰিক দেশ ব্ৰাজিলৰ নতুন ৰাষ্ট্ৰপতি লুলাই দুৰ্নীতিৰ অভিযোগত 580 দিন কাৰাগাৰত কটাইছে অৱশ্যে পৰৱৰ্তী সময়ত অভিযোগমুক্ত হৈ পুনৰ ৰাষ্ট্ৰপতি পদত প্ৰতিদ্বন্দ্বিতা কৰাৰ অনুমতি পায় লুলাই নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ